Hello everyone, welcome back to my channel. Aro mur lagat ase aji miss joya. Aro e hoise tinsukia hoy mur bahut beshi bhal friend hoy. Aro tai blogot ase tai biar blog moi jisu agote like ek bochor mon agote. Tai bochor hoye geche amar ekdom baide aji hazik tase ekdom. So mile garo ebine amar joyar nondek hai koi dia. Hi. So, etia mane joya hot ahile kali joya hot ahile kali aru etia ami jao olop ulai joya hatok amar sip sagor khon okoman phurai diu eta amar road tu ulaise orkhonipa borokhune di asile ma duty golu half time duty golu aru second time duty tu ma skip koilu karon joya ahise ai joya tuma kane ma duty khoti koisu so etia ami jao olop phurunge আৰু বেছি মানে কি আছে সবগত কি বাকি বি আছে তাই ফুৰাই দিও কি কি কৰো আপোনালোকে চাই থাকক বল আৰু এই গা কি হৈ আছে পুৰা হৈ আছে লেকচাৰ মাৰি মাৰি এটা মুখখন থাকিছে কেমেৰা আহিছে সো আমি সব ৰেডি হৈ গলো এপিনে জয়া আমি যাম এটা আমি যাও কিবহাগৰ কিবহাগৰ ফুৰি গলে লেটস এক্সপ্লোৰ সবগত ওকে পেনে আমার তিন সুন্দরী আমি গই আছো টেম্পো উঠিব কারণে সো এরকম এপিনে আমার রুমটো আছে আর এটা আমি যাও এখন আমার গেটখন এখানে উঠো আর রিক্সাতে যাওগে এটা ভিড়টো দেখিছে নহয় বহুত বেশি ভিড় ইয়াতে অনলাইন টিকেটও লব পারে আর আমি অনলাইন টিকেটে করলো আর অফলাইনও লব পারে সো জয়া তোমার কেনেকুৱা লাগিছে কোৱা ইধার আও মোৰটো বহুতে বেছি ভাল লাগিছে আমাৰ তলাতল ঘৰ দেখি তোমাৰ ফিলিংছ কোৱা ফিলিংছটো বহুত ভাল লাগিছে এতিয়া মই গৈ আছো বৰ্তমান আগত আৰু অকণমান আগত যাম গৈ লওঁ তাৰপিছত কম ফিলিংছটো অ'কে এতিয়া আমি যাওঁ ভাল লাগিছেনে অঁ ভাল লাগিছে আমি এতিয়া ওপৰলৈ যাবলৈ লৈছোঁ এইটো মানে বন্ধ কৰি থৈছিলে আগতে বাট এতিয়া খুলি দিছে চ' গৈ থাকোঁ হা জয়া আহা ভয় লাগিছে নেকি হে মাজতে এইটো বন্ধ কৰি ৰাখিছিলে বাট এতিয়া খুলি দিলে তাৰপিছতে ভাগ লাগি গ'ল তাৰপিছতে এইপিনে আছে অঁ একদম ওপৰৰ পাৰ্টটো বন্ধ কৰি থৈছে এইপিনে গেট লগাই দিলে নহ'লে আৰু এনেকৈ ষ্টেপেদি ওপৰলৈ যাব পাৰে একদম টপলৈ খালি এইপিনে গেট লগাই দিলে আৰু মিছ জয়া এতিয়া তোমাক মই প্ৰশ্ন কৰিম তুমি মোক কোৱা তুমি এতিয়া তলাতল ঘৰ আহি তোমাৰ কেনেকুৱা লাগিলে ভাল লাগিলে কেনেকুৱা এক্সপিৰিয়েঞ্চ হ'ল কি কি দেখিলা কি সবতছে ভাল লাগিলে বৰ্তমানটো আমি শিৱসাগৰ ষ্টাৰ্ট তলাতলৰ ঘৰৰ পৰাই দিছোঁ তলাতল ঘৰ চালোঁ লাগিলে ফাৰ্ষ্ট টাইম চালোঁ অনুভৱ বহুতেই ভাল তাতে মোৰ লগত তাৰ লগত ন সেইটো কাৰণে বেছিয়ে ভাল লাগিছে সেইকাৰণে আনএক্সপেক্টেড প্লেনবোৰ সদায় ভাল হয় সদায় ভাল হয় সেইটো কাৰণে আমি এতিয়া নেক্সট এতিয়া জয়সাগৰ চাগে যাম যদি যাওঁ তাত কেনেকুৱা লাগিব আপোনালোকক নিশ্চয় জনাম ইয়াত ভাল লাগিলে ইয়াত বহুত ভাল লাগিলে অ'কে তো খুচ খুচ ৱেলকাম চ' এতিয়া আমি যাম জয়সাগৰ জয়সাগৰ পুখুৰীলৈ যাম তাৰপৰা তাইক জয়সাগৰ পুখুৰীও দেখাম তাৰপিছতে তাতে মই জয়সাগৰ কলেজতে পঢ়িছিলোঁ তো আমাৰ কলেজখনো দেখাম সেয়া আৰু বলক আৰু আমি আহি জয়সাগৰ পুখুৰী পাই গ'লোঁ এপিনে আমি কোকা কলা আৰু চিপছ খাইছোঁ ইমান ধুনীয়া হাৱা মাৰি আছে মানে লাইক ৱাও মজা লাগিছে আৰু তুমি মোক এতিয়া কোৱা যে তোমাৰ জয়সাগৰ পুখুৰী আহি ইয়াৰ বতাহ খাই ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি তোমাৰ কেনেকুৱা লাগিলে বহুত ভাল লাগিছে মানুহজনী চিল হৈ গ'ল যে সেইকাৰণে পূৰা এনেকুৱা হৈ গ'ল ন এতিয়া হৈ গ'ল শান্তি হৈ গ'ল এতিয়া এনেকুৱা লাগিছে যে ইয়াতে
টেণ্ট বগেৰা লগাই শুই থাকিম লগাই শুই থাকিম বৰ্তমান তো মোৰ বহুত বেছি টোপনি ধৰিছে ইয়াত কেলে কি ইয়াতে মানে চিল হৈ যায় ন পুৰা কাম হৈ যায় তো হাই পুৰা ম্যানিফেস্ট কৰিলে কথা ভাবিলে একদম ভাল লাগিছে বহুত আৰু এৰ বেছ সবতছে বেষ্ট হয় ন এৰহ তাতকে বেছ আৰু ইমান অকমান অকমান হালকা হাৱা এটা দিছে না বতাহ এটা দিছে বহুত নাইছ আৰু এটো এটো মানে চাই পিনি আৰু মানে আমি তো বহুত ভাল লাগে মনটো বহুত ভাল লাগে হেতে নো প্ৰাকৃতিক দৃশ্য চালে মনটো বহুতে ভাল লাগে ন এটা হৈছে এতিয়া আমি যাওঁ নেক্সট আমি এতিয়া যাম শিৱদৌল শিৱদৌল ৰংঘৰো স্কিপ কৰি দিওঁ এতিয়া মানে টাইমিংটো অলপ প্ৰব্লেম হৈ যাব সেইকাৰণে আমি এতিয়া শিৱদৌললৈ যাওঁ তাৰপিছত তাতে বৰপুখুৰী পাৰটো দেখাওঁ সেয়াই আৰু এইপিনে আমি মন্দিৰ পালোহি জয়াই ফটো খিচিছে ইমান ধুনীয়া আৰু ইয়াতে চাকি দিয়াটো এতিয়া বন্ধ কৰি দিছে চাকি দিবলৈ এইটো পাৰ্টত দি দিছে কেলে কি বহুত ভিৰ হৈ আছে ন ওম নমঃ শিৱায় আৰু ইয়াতে আমি ছিট পালোঁ সেইকাৰণে আমি ইয়াতে বহিছোঁ এনে জয়া বহি আছে বা বহি আছে আৰু মই বহি আছোঁ তাৰপিছতে এতিয়া আমি পুৰা ধুনীয়াকৈ কি কয় মানে পৰিৱেশটো এনজয় কৰি আছোঁ কিবা চিল হৈ গ'ল ন ঠাণ্ডা হৈ গ'ল ন আমি এতিয়া তলাতল ঘৰ যাওঁতে কেনেকুৱা উৎপাত কৰিছিলোঁ এতিয়া মানে আমি যেতিয়া ষ্টাৰ্টিং আহিছোঁ তলাতল ঘৰ যাওঁতে পুৰা উৎপাত কৰিছোঁ কিবা কৰিছোঁ তাৰপৰা যেতিয়া আমি জয়সাগৰ গ'লোঁ তাৰ পৰা যি আমি ঠাণ্ডা হ'লোঁ মানে কিবা এটা শান্তি লাগি গ'ল ন একচুৱেলি তেতিয়া বহুত ৰদো আছিলে তাত সেইটো কাৰণে মানে ভাল লগা নাছিলে তাত গ'লো ইমান ধুনীয়া বতাহ চতাহ দি আছিলে ইয়াতো বহুত শান্তি আছে ইয়াতো আৰু মন্দিৰ হয় এইপিনে শিৱ মন্দিৰ আছে তাৰপিছতে আমি ইয়াতে এনেকে বহিবৰ কাৰণে বহুত মানে এনেকে এনেকে চকী আছে আৰু তাতে আমি এটা চকী এটা পালো ভাগ্য ভাল আমাৰ এই বাজনী দেখাই দিলে তাৰপিছতে এতিয়া বহি বহি এতিয়া ভাল লাগিছে নিজৰ ভণ্টি পুৰা ঠাণ্ডা হৈ গ'ল একদম তাৰপিছতে এতিয়া অকমান টাইম ইয়াতে বহু অকমান দেৰি আমি তুমি এতিয়া কোৱাচোন ইয়াত আহি কেনেকুৱা লাগিছে ইয়াতো ইয়াতো ভাল লাগিব কেলে কি মন্দিৰ আছে আমি শিৱদৌলত আহিছোঁ ন এতিয়া আমাৰ ওচৰত কি বিষ্ণু দৌল হয় অকণমান দেৰি বহিছোঁ আৰু এতিয়া ৰ'দো নাই আৰু বতাহ অকণমান অকণমান দি আছে ভাল লাগিছে মানে চিঞৰ-বাখৰ কৰিব মন যোৱা নাই ন একদম ঠাণ্ডাকৈ বহি কথা পাতিব মন যায় মন্দিৰত আহিলে চাগে মন্দিৰ জয়সাগৰৰ পৰা হ'ল আমাৰ এনেকুৱা তাত যোনটো বতাহ মাৰি দিলে মানে একদম গোটেইকেইজনী ঠাণ্ডা হৈ গ'ল লগতে ভাল লাগিছে ইয়াত বহি সেই তাত পুখুৰীটোত গ'লে আৰু ভাল লাগিলে কিন্তু আমাৰ ৰ'দ পৰি আছে না যাম আৰু ঘূৰি যাব লাগিব পাৰিলে যামি আৰু ফুচকা চুচকা খাম এইডোখৰত অঁ ফুচকা মোৰ যে কেতিয়াৰ পৰা মন কৰি আছে জানো সেই তাত খাম ধুনীয়া বনাইছিলোঁ এতিয়া আইচক্ৰীম খাম বুলি গৈ তাৰপিছত আকৌ সোমাই গ'লোঁ নাই খাম আকৌ এতিয়া ইয়াৰ পৰা ওলাই অকল খাম ইয়াৰ পৰা ওলাই খাম চ' এতিয়া আমি হেৰি কৰি লওঁ অকণমান টাইম বহোঁ এনেই কথা চথা পাতোঁ কাইলৈতো জয়া যাবগৈ আৰু কেতিয়া আমি লগ পাওঁ আকৌ ঠিক নাই সেইকাৰণে আমি এতিয়া কথা পাতি লওঁ আকৌ আহিম এনেই এটা এনেই আহিম আহিম বুলি কৈ নাহে আৰু যেতিয়া মানে এইটো মানে বহুত আনএক্সপেক্টেড মানে আগবেলা ফোন কৰিছে মই যাম চেকি আহা এনেকুৱা আনএক্সপেক্টেড দিলোঁ আকৌ তোমাক থেংক ইউ এণ্ড এই ছাৰপ্ৰাইজটো বহুত বেছি ভাল লাগিল আকৌ দিম অ'কে আকৌ দিম চ' আমি ইয়াতে বহি আমাৰ হৈ গ'ল অকণমান টাইম আমি বহুত ধুনীয়াকৈ কোৱালিটি টাইম স্পেণ্ড কৰিলোঁ তাৰপিছতে আৰু মানে ৰিলছ বগেৰাও বনালোঁ মোৰ ইনষ্টাগ্ৰামটো আছে সম্প্ৰীতি গগৈ বুলি তাত গৈ আপোনালোকে তাত গৈ মেলি ফ'ল' কৰি দিব ফ'ল' কৰি দিব আৰু তাত আপোনালোকে চাব তাৰপিছতে এতিয়া আৰু যাওঁ
তাৰপিছতে এতিয়া আমি হেৰি কৰোঁ, কিবা কিবি ফুচকা কিবা কিবি খাওঁ, তাৰপিছতে খাই পিনি ৰুম যাম আৰু। আৰু এয়া শিৱসাগৰ পুখুৰী পাৰ, এইপিনে সিহঁতি ফটো তুলিছে, ইমান ধুনীয়া বতাহ মাৰিছে। পঞ্চাছ টকা এতিয়ালৈকে খালে, আমি মাত্ৰ দহ টকা খাইছোঁ। বেক টু বেক লগালো। বজাৰ আহিছোঁ এইপিনে মাছ কিনিবৰ কাৰণে। সৰু মাছ নালাগে, ডাঙৰ মাছে ল'ম, তো চাই লওঁ কি মাছ নিম। চ' আমি আহি পাই গ'লোহি, আৰু এতিয়া সেই বাজনীয়ে চিকেন বনাইছে ধুনীয়াকৈ, টেষ্টি টেষ্টিকৈ আমি খাম। আৰু বাইদেউহঁতে সেই অপজিট ছাইডত বহি আছে, কেমেৰাত নুলিয়াবলৈ কৈছে, সেইকাৰণে মই নাই উলিওৱা। মাতটো মাতি দিয়া আছোঁ বুলি। চ' জয়াৰ লাষ্ট ডে হয়, আকৌ আহিব ন? আজি ভাল লাগিলে বাট তাই পুৰা ভাগৰি গৈছে। চ' আমি এতিয়া ভাতটো খাই বৈ পিনি শুই যাম, আৰু কাইলৈ ৰাতিপুৱা জয়া যাবগৈ। যোৱাৰ আগতে আকৌ মন্দিৰ এবাৰ গৈ আহিব তাই, লগতে ময়ো যাম। তাৰপিছতে আৰু সিটোৱে নেক্সট এটা ব্লগত লগ পাই আছোঁ। তাৰপিছত ষ্টে টিউন্ড, বাই।